নমস্কার বন্ধুসকল, মই গোবিন্দ বৰ্মন, আপোনালোকে চাই আছে মোৰ চেনেল জি বি মাইণ্ড। বন্ধুসকল, মই আজি আপোনালোকক ক'ম যে হাউ টু মেক মানি অন ইউটিউব, ইউটিউবৰ পৰা টকা কেনেকৈ পায় আৰু কোনে দিয়ে ইউটিউবক ভিডিঅ' আপলোড কৰাবোৰক টকা। তো জানিবলৈ বন্ধুসকল মোৰ এই ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক, নিশ্চয় গম পাব। বন্ধুসকল, কথা হ'ল যে ইউটিউবত বহুতে ভিডিঅ' আপলোড কৰে। আপোনালোকে ভাবে যে ইউটিউবত ভিডিঅ' কিয় আপলোড কৰে, ইউটিউবত ভিডিঅ' আপলোড কৰিলে কি লাভ হয়? আপুনি নিশ্চয় শুনিছে যে ইউটিউবত ভিডিঅ' আপলোড কৰিলে টকা পায়, ক'ৰ পৰা পায়? আমি যদি এটা ইউটিউবত ভিডিঅ' চাওঁ, তাৰ আগতে যিখিনি এডছ আহে, এডছখিনিৰহে টকা পাওঁ, ভিডিঅ'ৰ টকা নাপাওঁ। নাপাওঁ মানে নাপায়, মই এতিয়াও পোৱা নাই, এডছখিনিৰহে টকা পায়। নিশ্চয় গম পাইছে এডছ মানে যিটো আমাৰ ভিডিঅ' মানে প্লে হোৱাৰ আগতে যিটো আহে এটা এডভাৰ্টাইজ, এই এডভাৰ্টাইজটোহে আমাক টকা দিয়ে। আৰু ইউটিউব এটা কোম্পানী হয় আৰু এই এডভাৰ্টাইজমেণ্ট চলোৱাৰ কাৰণে আমাক ৰাখিছে, যিবোৰে নেকি ভিডিঅ' আপলোড কৰে আৰু তাৰ ভিডিঅ'ৰ ওপৰত এডছ আহে, সেইটো এডভাৰ্টাইজমেণ্ট। আৰু এই এডভাৰ্টাইজবোৰৰ পৰাহে টকা পায় ইউটিউবাৰসকলে। যদিও আপুনিও ইউটিউবৰ পৰা টকা ইনকাম কৰিব বিচাৰিছে, তেনেহ'লে আপুনি এটা আপোনাৰ ইউটিউব চেনেল খোলক। ইউটিউব চেনেল খুলি তাত আপুনি ভিডিঅ' আপলোড কৰক, আৰু আপলোড কৰিলে আপুনি আপলোড কৰিলেই টকা নাপাব, আপোনাক মনিটাইজ এনেবল কৰিব লাগিব। মনিটাইজ এনেবল কৰিবলৈ হ'লে আপোনাক 10,000 ভিউ লাগিব, 1,000 ছাবস্ক্রাইবাৰ লাগিব আৰু 4,500 ঘণ্টা ৱাচ টাইম হ'ব লাগিব। আপুনি এইখিনি কাম যিমান সোনকালে কমপ্লিট কৰিব পাৰিব, সিমান সোনকালে আপোনাৰ চেনেলটো মনিটাইজ হৈ যাব আৰু আপুনি ইউটিউবৰ পৰা টকা ইনকাম কৰিব পাৰিব। তো বন্ধুসকল, আজিৰ মোৰ এই ভিডিঅ'টো ইমানেই আছিল। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে, লাইক কৰক, শ্বেয়াৰ কৰক আৰু চেনেলটো ছাবস্ক্রাইব কৰি ৰাখক। আৰু যদি আপুনি ইউটিউব খুলিব বিচাৰিছে, যদি আপুনি ইউটিউবৰ পৰা টকা ইনকাম কৰিব বিচাৰিছে, মোৰ ভিডিঅ'টোত কমেণ্ট কৰক, মই নিশ্চয় আপোনাক কেনেকৈ ইউটিউবৰ একাউণ্ট খোলে গোটেই ভাষা নেক্সট ভিডিঅ'ত বনাম। তো আজিলৈ ইমানে, জয় আই অসম।